সেলফি লওঁতে কিন্তু 20 টকা 20 টকা লাগিব আকৌ। তো এতিয়া আমাৰ ঘৰৰ পৰা ওলাই আহিলোঁ, এইফালে আছে নমতাবিয়া খোৱা ল'ৰাজন। সেই মিছা কথা মোৰ মৰম, আজি নমতাবিয়া খাই পোৱা নাই। তো এতিয়া আমি যাম, এটা প্ৰেং শ্বুট কৰিম, তাৰপিছত ইয়াৰ লগত বিয়া খাবলৈ যাওঁ য'ত মোক নামাতে, সেইটো কথা মই পোৱা নাই। তাৰপিছত ইয়াৰ লগত যাম মই নমতাবিয়া খাবলৈ, আজি আপোনালোকে চাই থাকিব, মজা আছে। আচলতে কি হয়, মানুহে মোক বেয়া পায় আচলতে, সেইকাৰণে নামাতে। যা বিয়া হয় তেওঁ বেয়া পায়, কিবা এটা বেয়া পায় চাগে, মনত দুখ পায়, সেইকাৰণে নামাতে মানে। সেইটো কাৰণে নামাতে, সেইটো কাৰণে মই যাওঁ, সেইকাৰণে যাওঁ, মানে বেয়া চেয়া নাপাব, মই হৈছোঁ চৰি বেয়া নহয় বুলি কৈ থৈ আহোঁ। আৰু আজি সেইটো কাৰণে ঘৰৰ পৰা আহোঁতে একো নোখোৱাকৈ আহিছে, আজি নহয় দুদিনৰ খোৱা, দুদিনৰ পৰা খোৱা নাই মানে, সঁচা সঁচা কথা নহয়, মোক কালি বুলি কৈছে, মই কালিৰ পৰা খোৱা নাই। ঠিক আছে, তই এতিয়া তই এতিয়া বিপ্ৰনো আহি আছে, তই আমি একেলগে যাম, মজা আছে। আমাৰ শ্বুট হৈ আছে, তাৰপিছত মই এইফালে আহিছিলোঁ বোলো এটা ধোচা খাই লওঁ। তো এজন ইয়াত বনাই ধোচা, আপোনালোকে আহিব খাবলৈ, ভালেই বনায়, মই আগতে খাইছোঁ। প্ৰেংক হৈ আছে, ফাইনেলি প্ৰেংক শ্বুট কৰি হৈ গ'ল। তো বাকী যোৰহাটত প্ৰেংক কৰি কেনেকুৱা লাগিলে? যোৰহাটত প্ৰেংক কৰি বহুত বেছি ভাল লাগিলে, আৰু মানুহখিনিয়ে মোক বহুতে ক'ব পাৰে যে তই শিৱসাগৰ প্ৰেংক কৰ, বেলেগ ঠাইত প্ৰেংক কৰিব নোৱাৰ, বা মেকিং বনাওঁ, কিবা বনাওঁ। তো এতিয়া আপুনিতো গম পালে মেকিং বনাই নবনাওঁ, আমিতো জানোৱেই আৰু, কিন্তু অঁ ইয়াতে কৰি দিম। তাৰপিছত আৰু এটা কথা, মানে যোৰহাটৰ মানুহ মানে কি আমি প্ৰেংকটো কৰা ষ্টাইলটোৰ ওপৰত ডিপেণ্ড কৰে আচলতে, খং কৰিব বা কাজিয়া কৰিব কিবা, সেইটো মই এনেকুৱা ষ্টাইল নকৰোঁ, যোন কীৰ্তন খাব লাগিব। থাকি বাকী ভাল লাগিলে, বাকী বহুত ভাল লাগে, যোৰহাটৰ মানুহখিনিও বহুত ফ্ৰেণ্ডলি হয়, বহুত ভাল লাগিলে, মানে বহুত ফ্ৰেণ্ডলি হয় মানুহখিনি, ভাল লাগিলে। তাৰপিছত এতিয়া যাম আমি নমতাবিয়া খাবলৈ, মজ্জা ছাগলী খোৱালেই হ'ল খালি, আৰু ছাগলী তেতিয়াহ'লেতো মজা আৰু, ক'বই নালাগে, ছাগলী বুলি কৈ দিলে আৰু, তেতিয়াহ'লে মই আগেয়ে যাম, তই গৈ পাই লগ পাই আছো। ফাইনেলি বিয়া ঘৰ পাই গ'লোঁ, সেইফালে মোৰ লগত আছে দাদা, আপোনাৰ নামটো কি? আমাৰ নামটো কওক, মোৰ নামটো গৌতম, গৌতম হয়, গৌতম দা আছে। তাৰপিছত মই এতিয়া দেখাই আছোঁ কেনেকৈ আমাৰ মানে নমতা বিয়াৰ প্ৰেংটো কেনেকৈ শ্বুট হয়, আপোনালোকে চাই থাকক, মজা আছে, মই দেখাই আছোঁ। তো এতিয়া এইফালে আছে আমাৰ ৰামুকা, আপুনি ৰামুকা বুলি ক'লেতো গম নাপাব আপোনালোকে, তো ভাইলপিজিৰ যিজন মানে কেমেৰামেন, তো এজন তেওঁ আছে, সি স্বেগত ৰখি আছে, মোবাইল টিপি ভিডিঅ' কৰি আছে। আৰু এইফালে আছে আমাৰ পৰমা, এইটো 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 তাৰপিছত এইটো আমাৰ ৰাক্ষসটো দৈশ্যুটোৱে লৈ আছে খানা। তো এতিয়া খানা লৈ আনিলোঁ, এইটো মোৰ খালি হয়, এইফালে পোলাও অলপ ল'লোঁ, এইফালে ৰাইচ ল'লোঁ, এইফালে হাঁহ ল'লোঁ, তাৰপিছত এইফালে হৈ গ'ল ই ল'লে, মানে পৰমাই দুইটাৰ কাৰণে একেলগে লয়তো, দুইখন থালি লৈ ল'লে, তাৰপিছত ইয়াৰ থালিটো এইটো খালি ঠাণ্ডা হৈ যাব ব্ৰ, বাকী এইফালে সি ৰাক্ষসে দস্যুৱে দি আছে, আৰু এইফালে আমাৰ কেমেৰামেনে কেণ্ডি কাৰ্ছ খেলি আছে। তো এতিয়া মোৰ খাই লওঁ, মজা আছে। চেলফি লওঁতে কিন্তু 20 টকা 20 টকা লাগিব আকৌ, এফালে চেলফি লৈছে 20 টকা, এটা দুটা তিনিটা চাৰিটা, দিয়া 80 টকা, দিয়া 80 টকা, অঁ 100 টকা দি দিয়া, এই চেলফি 20 টকা 20 টকা লাগিব ন, গুগল পে' কৰি দিবা, নহ'ব ন তেনেকে, চেলফিটো ল'লে দিবই লাগিব, অঁ 20 টকা দিয়া, 80 টকা দিয়া, 20 20, আৰু এইজনেও মাৰিলে, এইজনেও 20 টকা হৈ গ'ল, 100 টকা হৈ গ'ল, এওঁলোকেতো দিবই বাৰু, নহ'ব নাই, এতিয়াই দিব লাগিব। খালা কেনেকুৱা লাগিলে, ডাঙৰ কোৱা, মজা লাগিলে, খানা খাই ভাল লাগিলে, বহুত ধুনীয়া লাগিলে, আৰু আমি আৰু দুটামান ক্লিপ ল'ব আছে, ক্লিপ ল'ব পিছত আমি লাহেকৈ, তাৰপিছত আমাৰ এইটো গিফ্ট, অৰিজিনেল গিফ্টটো এইটো আমাৰ আছে, এইটো দিব লাগিব, আৰু ডুপ্লিকেট গিফ্টটো, মানে বিয়া হ'ব, বিয়া হোৱাৰ পিছত বাচ্চা হ'ব, বাচ্চা হোৱাৰ পিছত প্ৰথম দিনা যিদিনা প্ৰস্ৰাৱ কৰিব, তো সেইদিনা দৌৰি ফুৰিব লাগিব, তাৰ কাৰণে এইটো কামত আহি যাব, সেইটো কাৰণে এডভান্সকৈ দি দিছোঁ, নে কি কোৱা, আমি যি বস্তু দিওঁ ভাল বস্তু দিওঁ, কামত অহা বস্তু দিওঁ, হ'ব পাৰে 12 টকা, হ'ব পাৰে 12 টকা, এম আৰ পি ক'ত গ'ল, 10 টকা, 10 টকা হ'ব পাৰে, সেইটো ডাঙৰ কথা নহয়, কিন্তু কামত অহা বস্তু,
কি কয় তুমি আনি কি কইছিল মামি পোকো পেন একবার কি কইছ মানে পোকো পেন রাহে কি কয় কি কয় সসু আকি সসু দি বহুত সারা আইগা মানে পোকো পেন পোকো আইলা তো ওলা সরে তো মুটা বিনোদন কইবো আ মানে মুটা বিনোদন আহমদ মানে ঢোকা হবে সে কারণে আপোনাৰ কারণে লৈছিল মই মানে পোকো পেন লৈছিল মানে আজি আপোনাকে মানে এটো ইউজ কৰি বলি আখা কিছো ঠিক আছে ঠিক আছে ঠিক আছে ডাঙৰ হ'ব নি ন মই ডাঙৰ চাইজ আনিছো মই তো মানে ডাঙৰ হ'লেও পিন্ধিব পাৰিব মানে ধুনীয়াকৈ দহ ঘণ্টা লিখা ন পাৰিব পাৰিব দহ ঘণ্টা পাৰিব ধুনীয়াকৈ ঠিক আছে গৈ থাকো বাই বাই কি কৈছিলা চান কিবা এটা সুধিছিলা তুমি আজি যে তুমি যে মামি মামি পোকো নে কিবা যে এইটো যে হাকিছ নে কিবা যে আনিছিলা যে মানে কি হল মই দোকানলৈ গলো দোকানলৈ গৈ মেনি পোকো পেনটো দিয়ক বুলি কলো মই ভিডিঅ' কৰি থকা নাই দেই নৰ্মেলি গলো দিয়ক বোলো তাৰ মানুহটোৱে সুধিলে দোকানটো সুধিছে আৰু যে চাইজ কোনটো দিম বোলে এক্সেল এম কোনটো দিম সুধিছে আৰু বোলে ল কিমান দিন হল বুলি সুধিছা দেই মই বোলো জন্ম হোৱা নাই বোলো তাৰপাছত বোলে তাৰপাছত কলো আৰু তাৰপাছত দোকানটো কৈছে বোলে একেবাৰে সৰুটো দি দিলে ভাল হব বোলে ধন্যবাদ জনাইছো আৰু ধন্যবাদ বুলি কলে মানুহে খঙে হৈ দিয়ে মানে কিয় ধন্যবাদ বুলি কিন্তু মানে ধন্যবাদ জনাই দিলে মানে আপোনালোকে যিসকলে চানক চেনেলটো চাই আছে সাবস্ক্রাইব কৰি দিয়ক ভাল লাগিব মজা লাগিব আৰু তে লৰ মানে ভিডিঅ' হুনকাল দিব এতিয়া নহলে সপোন দেখিলে ভিডিঅ' দিয়ে নহলে মোক সেইদিনা কৈছে মানে সেইদিনা গাৰ্লফ্ৰেণ্ডে সপোন দেখিছে তেতিয়া ভিডিঅ' দিছে আৰু মই গাৰ্লফ্ৰেণ্ড নাই চৰি পাহৰিছিলে গাৰ্লফ্ৰেণ্ড নাই মই বেলেগৰ লোকৰ গাৰ্লফ্ৰেণ্ডে সপোন দেখিছিলে তেতিয়া দিছিলে বোলে হয়নে লোকৰ গাৰ্লফ্ৰেণ্ড দেখিছিলে আৰু বিশেষকে কি হয় ইয়াৰ গাড়ীখন চলালে মই বিয়াত ভয় কৰে সেইটো ভয় পাব বহুত ভয় কৰো মানে কি হ'ল এনে ভয় লাগে গাড়ীখন চলাবলৈ মানে যেতিয়া বিচাৰ নাই তুমি চলাব নালাগে চলাব নালাগে চলাব নালাগে কৈ কিন্তু লাষ্টত দি দিয়ে গাঁও আৰু গৈ পাই পেলাই ফোন এটা কৰিবা আৰু লাহে লাহে যাবা ঠিক আছে বাই বাই গুড নাইট বাই বাই যোৱা